ভাবিলা তুমি? মই কিন্তু আৰু আগবাঢ়িবলৈ ভাল পোৱা নাই। তেখেতসকলক কথাটো জনাই দিয়ে ভাল হ'ব নেকি? বিয়াৰ ডেট ফিক্স হ'ল যেতিয়া তেওঁলোকে চাগে বিয়াৰ যা যোগাৰ কৰিছে। আমি দেৰি কৰি থাকিলে তেওঁলোকৰ মোক অলপ ভাবিবলৈ সময় দিয়ক বাইদেউ। মই হঠাৎ এটা ডিচিশ্যন ল'ব খোজা নাই। আমি দেৰি কৰি থাকিলে তেওঁলোকে যদি বিয়াৰ যা যোগাৰ কৰিয়ে পেলায় হ'লেও ঘপককৈ ডিচিশ্যন এটা লোৱাটো ভাল কথা নহ'ব। মই আজি বিশালক গায়ত্ৰীৰ লগত কথা পাতিবলৈ দিছোঁ। কি কথা পাতিব সি? শুনা কথা এটাৰ ওপৰত জানো ডিচিশ্যন লোৱাটো ভাল কথা হ'ব। আচল কথা কি, কথাটো সঁচা নে মিছা জানি লোৱাৰ পাছতহে মই ডিচিশ্যন ল'ম, এতিয়াই নহয়। কথাটো যদি মিছা মোৰ ক'বলগীয়া একো নাই, আৰু যদি কথাটো সঁচা তেনেহ'লে মোৰ অকণো আগবাঢ়িবলৈ মন নাই। আগতে আজি বিশালে কি কথা পাতিলে জানি লওঁ, তাৰপিছত দেখা যাব। কি যে বিপদখনে পালে নহয়। কওকচোন, আজি বা আপোনাক মই কেনেধৰণে সহায় কৰিব পাৰো? নাই নাই, মই কাম লৈ অহা নাই। তেনেহলে অফিচটো চাই যাওঁ বুলি আহিল নেকি নে মোক চাই যাওঁ বুলি আহিল? নহয় মানে মই অলপ টেনচনত ভুগিছো বুইছে। কওকচোন, সিদিনা বাৰু মই ভুল কৰিলো নেকি? কি ভুল? কথাবোৰ আপোনাক কৈ মোৰ বৰ ডাঙৰ ভুল কৰা যেন লাগিছে বুইছে। কিয়? কি হ'ল? আপোনালোকে বাৰু বিয়াখন কেঞ্চেল কৰাৰ কথা ভাবিছে নেকি? কিয় সুধিলে? কওকচোন, মোৰ বৰ টেনচন হৈছে বুইছে। আৰে আপোনাৰ আকৌ কিয় টেনচন হৈছে? মোৰ টেনচন নহ'ব, কি কয়হে আপুনি? মোৰ কাৰণে যদি কিবাকৈ বিয়াখন কেঞ্চেল হয় আৰু মই কোৱা বুলি যদি তেওঁলোকে কেনেবাকৈ গম পায় মোৰ লাইফ শেষ। তেনেহ'লে আপুনি কোৱা কথাবোৰ মানে কথাবোৰ মিছা নেকি? অ গোহাঁই, কি কয় আপুনি? ইমান ডাঙৰ মিছা কথা এটা মই কেলে ক'ম? আৰু মই মিছা কথা কেতিয়াও নকওঁ। তেনেহ'লে আপুনি ইমান ভয় খাইছে কিয়? ভয় কিয় নাখাম বাৰু? মোৰ কাৰণে যদি তাইৰ বিয়াখন কেঞ্চেল হয় আৰু মই কোৱা বুলি যদি কেনেবাকৈ জানে তেনেহ'লে তাই মোক সোধাই এৰিবনে? কোনে? গৌৰীয়ে। কি কৰিবনো তাই? কি কৰিব মানে, তাই চকুৰে চায়েই সকলো পুৰি ছাৰ খাৰ কৰি দিব পাৰে। কি কৈছেহে আপুনি? অ প্ৰমাণ আছে কাৰণেহে কৈছো। কি প্ৰমাণ? অ এবাৰ কি হ'ল জানে, তাইৰ ঘৰৰ সন্মুখৰ মানুহে ঘৰৰ ওপৰত তাইৰ খং উঠিল। তেখেতসকলৰ গেটৰ সন্মুখত থকা ফুল এজোপালৈ তাই যেনেকৈহে চালে লগে লগে ফিনিছ। ফিনিছ মানে? জকমকাই ফুলি থকা এইপাহ সেইপাহ ফুল তাই চাই থাকোঁতে ফুলপাহ লেৰেলি গ'ল আৰু গছডালৰ ডালপাত শুকাই তেতাৰা মাৰিলে। সঁচানে? সঁচা মানে আমি নিজে দেখা কথা। এইবোৰ ঘটনা চকুৰ আগত দেখাৰ পিছত কোনোবাই টেনচন নল'ব, কি কয়হে আপুনি? এইবোৰ কথা মই কোৱা বুলি যদি তাই কেনেবাকৈ গম পায় তেনেহ'লে মোৰ হৈছে আৰু, ঘৰ দুৱাৰ পুৰি সকলো ছাই হৈ যাব। এইবোৰ কথা আপোনাক বিশ্বাসেৰে ক'লো, এতিয়া ৰাখে নে ভাঙে আপুনিহে জানে, কি ক'ম আৰু। Powered by Roop Mantra Ayurvedic Cream. Taki face rahe bright aur skin bhi rahe tight. Sahajog korile Candid Dusting Powder, Doctor's Prescribed Number 1 Brand. Close up, besi hote jeta bhara notun close up toothpaste. Aru bhoy na khaba. Etia Tiger ahibo.